কবিতার শিরোনাম মই তোমাক পুনৰ লগ পাম। ঠিকেই শুনিছা, মই তোমাক পুনৰ লগ পাম। তুমি দেৰিকৈ শুৱা পাতি এৰিলেও ৰাতি পুৱাই এটোপাল পোহৰৰ চিয়াহী হৈ তোমাৰ শৰীৰটোক সূৰ্যৰ আভাস আনি দিনটোৰ বাবে সজীৱ কৰি তুলিম। হয়তো কেতিয়াবা সন্ধ্যাপৰত সেই যে তোমাৰ বাঁহীটোৰ ৰূপত লগ দিম। তোমাৰ হাতৰ আঙুলি আৰু ওঠৰ পৰশত যেন আমাৰ ভালপোৱাবোৰ মৃদু সুৱেতি হৈ চাৰিওফালে বিয়পি পৰিব। জাননে মোৰ গোসাঁই, মই তেনেকৈ তোমাক লগ পাম। কেতিয়াবা তুমি বাৰে বাৰে গাবলৈ চেষ্টা কৰি থকা এটি গীত হৈ তোমাৰ কণ্ঠৰ পৰা নিগৰি আহিম। গীতটিৰ শেষত কৈ যাম তোমাক, এইবেলি বিহুত কিন্তু তুমিও নাম এটা গাব লাগিব। মই জানো ঠিক কেনেকৈ আৰু কেতিয়া তোমাক পুনৰ লগ পাম। পুৱা নোপোৱাৰ এই দুমোজাত সময়ৰ লগত যুঁজি ভাগ্যক নেওচি তুমি আহিব লাগিব, আৰু আহিবলগীয়া প্ৰতিটো জনমত মোক লগ দিব লাগিব। ময়ো যুঁজিম সময়ৰ লগত ভাগ্যৰ লগত, আৰু তোমাক পুনৰ লগ পাম। অঁ, মই তোমাক পুনৰ লগ পাম।